ডেডবডি চিনাক্ত হৈছে, এটো এজন হৈছে রূপম বড়ো 22 বছৰ, আৰু এজন হৈছে গোপাল বড়ো 28 বছৰ। তেওঁলোকে আজি তিন দিনমানৰ আগতে এই সতরা সুপাত আহিছিলে আংগাৰধোৱা। যোৱাকালিৰ পৰা তেওঁ আবেলি যোৱাকালি 3টামান বজাৰ পৰা ল'ৰাকেইজনক বিচাৰি পোৱা নাছিল ঘৰৰ মানুহে ইয়াত থকা। তাৰপাছত আজি ৰাতিপুৱা তেওঁলোকে দেখা পালে গাঁৱৰ মানুহে, গাঁৱত দেখা পাই পেলাই আমাক খবৰ দিলে, আমি আহিলোঁ। আহি পেলাই এতিয়া ডেডবডি উঠালোঁ, তেনেকুৱা ধৰণৰ একো সেয়া পোৱা নাই। আমাৰ সন্দেহটো থাকিবই, আমি এটা পি এম কাৰণে মছলপুৰ ইয়াত পঠাই আছোঁ। ল'ৰা দুজনৰ ঘৰ গুৱাহাটীত, গুৱাহাটী নুনমাটি থানাৰ আণ্ডাৰ বৈকুণ্ঠনগৰ। আমাৰতো সন্দেহটো আমি সন্দেহ চকুৰে চাওঁৱেই এইখিনি, আমি এইকাৰণে আমি পি এমৰ কাৰণে পঠাইছোঁ, চাই লওঁ পি এম ৰিপৰ্ট পাই তাৰপাছত কি হয়। বৰ্তমান ইনকোৱাৰী চলি আছে, আমি উপঙি থকা, তললৈ মূৰ কৰি পেলাই পৰি আছে দুইটা ডেড বডি। নাই, গাত আমি তেনেকুৱা বৰ্তমান চিন পোৱা নাই। বাজাৰ উঠি ৰাস্তা দেখি ফুৰিব আহোঁতে মানুহকেইটাক এজন পুখুৰীত ভাহি থকা দেখা পালোঁ ৰাতিপুৱা 5টামান বজাত। কেইজন দেখা পাইছোঁ? এজনে দেখা পাইছিলোঁ, এতিয়া এতিয়া দুজন দেখা পালোঁ। ক'ৰ ল'ৰা, কি কথা গম পাইনে? ল'ৰাটো এজন আগত আমাৰ এৰে আছিলে, গুৱাহাটীত থাকে তাৰমানে এতিয়া। হয়, এতিয়া ঘৰৰ মানুহ আছে, এতিয়া আহিছে ফুৰিবা। এজনৰ নামটো জানে? জানে, গোপাল বসু। বাকী কৈ লগৰজন লগৰজন চিনি নাপাওঁ, ক'ৰ এতিয়ালৈকে গম পোৱা নাই। ইয়াত কি কৰিব আহিছিল? এতিয়া গা ধুবা অহা বুলি গম পাইছিলোঁ আমি। কাৰ ঘৰত আহিছিল? বাবুলা বড়ো বুলি কয় তাৰ ঘৰত। কোনদিনা আহিছিল গম পাইনে? মানে পৰহি অহা বুলি কৈছে সিহঁতে, আমিও দেখা নাই কিন্তু মানুহটো।